नमस्कार स्वागत जानाइछो अन्य एटा नतुन भिडिओ लै आरो आजि आपोनालोकर बारे लै आइछो टाइम डिस्टेंस आरो स्पीडर केटामान प्रश्न এই প্রশ্নগুলা চোৱাৰ আগতে আমি ইয়াৰ কেইটামান বেসিক ফৰ্মুলাৰ বিষয়ে জানিব লাগিব সেই ফৰ্মুলাকেইটা চাওক কি আছে প্ৰথমতে দিয়া আছে গতিবেগ যেতিয়া আমাক গতিবেগ উলিয়াব দিয়ে কি কৰিব লাগিব আমি তেতিয়া প্ৰশ্নত যিমানটো দূৰত্ব দিয়া থাকে সেই দূৰত্বটোক আমি সময়েৰে ভাগ কৰিলে তাৰ গতিবেগটো পাম আৰু যেতিয়া সময় দিয়া থাকে সময় উলিয়াবলৈ দিয়া থাকে তেতিয়া কি কৰিব লাগিব দূৰত্বক আমি বেগেৰে ভাগ কৰিব লাগিব তেতিয়া আমি সময়টো উলিয়াব পাৰিম এফালে ইংৰাজীটো দিয়া আছে চাওক স্পীড ইজ ইকুৱেল টু ডিষ্টেন্স বাই টাইম আপুনি যদি ইংৰাজীত সহজ পায় তেতিয়াহ'লে ইংৰাজীত আপুনি মনত ৰাখিব পাৰে আৰু যদি আপুনি জানে এই প্ৰশ্নৰ ফৰ্মুলাকেইটা তেতিয়াহ'লে আপোনাৰ বাবে খুব ভাল এফালে চাওক স্পীডক আমি চমুকৈ কি লিখিব পাৰোঁ এছ লিখিব পাৰোঁ টাইমক টি বুলি লিখিব পাৰোঁ ডিষ্টেন্সক ডি এইকেইটা চাই লওক কেনেধৰণে দিয়া আছে মনত ৰাখিবলৈ চেষ্টা কৰিব আমি এক নম্বৰ দুই নম্বৰ চাওঁ তিনি নম্বৰত কি দিয়া আছে চাওক তিনি নম্বৰত দিয়া আছে দূৰত্ব যেতিয়া দূৰত্ব উলিয়াব দিয়ে তেতিয়া আমি কি কৰিব লাগে দূৰত্ব উলিয়াব দিলে বেগ আৰু সময় আমি পূৰণ কৰিব লাগে প্ৰশ্নত বেগ আৰু সময় দিয়া থাকিব আৰু তেতিয়া কি ক'ব দূৰত্ব উলিয়াবলৈ দিব তেতিয়া আমি কি কৰিব লাগিব বেগ আৰু সময়ক পূৰণ কৰি দিলে কি পাম আমি দূৰত্বটো উলিয়াব পাৰিম স্পীড ইজ ইকুৱেল টু ডিষ্টেন্স ইনটু টাইম চাৰি নম্বৰত চাওক কিলোমিটাৰ ঘণ্টাৰ পৰা মিটাৰ ছেকেণ্ডলৈ ধৰক দহ কিলোমিটাৰ ঘণ্টা এনেধৰণৰ এটা স্পীড দিয়া আছে তাক আমি কি কৰিব লাগে মিটাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিব লাগে তেতিয়া কেনেধৰণে কৰিম সেই দহ কিলোমিটাৰ যিটো সেইটো এক্সৰ জেগাত বহাই আমি পূৰণ কৰিব লাগিব ফাইভ বাই এইটিনেৰে এক্স কিলোমিটাৰ ঘণ্টা পূৰণ ফাইভ বাই এইটিন পাঁচ নম্বৰত আছে মিটাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ ঘণ্টালৈ মিটাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ ঘণ্টালৈ কেনেকৈ নিব ঠিক এনেধৰণে অকণমান ওল্টা হয় ইয়াত কি কৰিব লাগিব যিমানটো মিটাৰ ছেকেণ্ড দিয়া থাকে সেইটো বঢ়াই তাৰ লগত আমি এইটিন বাই ফাইভ পূৰণ কৰিব লাগিব ওপৰত যিটো ভগ্নাংশ দিয়া আছিল সেইটো তলত আনি ওলোটাই দিলেই মিটাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ ঘণ্টালৈ আমি নিব পাৰিম ইংৰাজীটো দিয়া আছে ধুনীয়াকৈ আপোনালোকে চাই মনত ৰাখিবলৈ চেষ্টা কৰিব আৰু আপোনাৰ বাবে আজি যিটো প্ৰশ্ন লৈছোঁ প্ৰশ্নটো চাওক এজন ব্যক্তিক মটৰচাইকেলেৰে এখন দলং পাৰ কৰিবলৈ তেৰ ছেকেণ্ড সময় লাগে দলংখনৰ দিশ কিমান এই প্ৰশ্নটোৰ উত্তৰটো আপুনি ধুনীয়াকৈ কমেণ্ট কৰি দিব ফৰ্মুলাটো মই আগত লিখিয়ে দিলোঁ সেইকেইটা ফৰ্মুলাৰ পৰাই এটা ইউজ কৰি আপুনি এইটো উলিয়াব পাৰিব চাৰিটা অপশ্যন আছে পঞ্চাছ মিটাৰ বাষষ্ঠি মিটাৰ পঁয়সত্তৰ মিটাৰ আৰু একানব্বৈ মিটাৰ ফৰ্মুলাটোৰ মতে সংখ্যাকেইটা বঢ়াই দিব আপুনি ধুনীয়াকৈ উত্তৰটো পাই যাব আৰু আজিৰ প্ৰথম প্ৰশ্নটো আছে এজন মানুহে ছশ মিটাৰ দূৰত্ব পাঁচ মিনিটত অতিক্ৰম কৰে তেওঁৰ গতিবেগ কিমান ছশ মিটাৰ দূৰত্ব কিমান মিনিটত অতিক্ৰম কৰে পাঁচ মিনিট সময় লাগে তেওঁক ছশ মিটাৰ অতিক্ৰম কৰিবলৈ তেওঁৰ গতিবেগ কিমান এতিয়া গতিবেগ সমান কিমান আছিলে গতিবেগটো কেনেকৈ উলিয়ায় গতিবেগটোক কি বুলি কোৱা হয় স্পীড স্পীডক আমি এছ বুলি লিখিম তাৰপিছত ডিষ্টেন্স বাই টাইম মানে গতিবেগ সমান কিমান আছিলে দূৰত্বটোক আমি সময়েৰে ভাগ কৰিলে গতিবেগটো পাওঁ এতিয়া চাওক ডিষ্টেন্স কিমান দিয়া আছে ডিষ্টেন্স দিয়া আছে ছশ মিটাৰ আৰু দূৰত্ব এই কিমান মিনিটত যায় তেওঁ পাঁচ মিনিটত এতিয়া পাঁচটো মিনিটত দিয়া আছে ইয়াক আমি ছেকেণ্ডলৈ নিব লাগিব ছেকেণ্ডলৈ কেনেকৈ নিব এক মিনিটত কিমান ছেকেণ্ড হয় এক মিনিটত ষাঠি ছেকেণ্ড গতিকে পাঁচ ষাঠি গুণ কিমান হ'ব পাঁচ মিনিটত যিমান ছেকেণ্ড সেইটো ওলাই যাব এতিয়া এই শূন্যৰে এই শূন্যক কাটিলোঁ ছয়েৰে ষাঠিক কাটিলোঁ কেইবাৰ দহবাৰ পাঁচেৰে দহক কাটিলোঁ দুবাৰ উত্তৰটো আমি কিমান পালোঁ দুই মানে দুই মিটাৰ ছেকেণ্ড এতিয়া দুই মিটাৰ ছেকেণ্ড ওলাইছে কিন্তু ইয়াত কিলোমিটাৰ আৱাৰত দিয়া আছে গতিকে আমি মিটাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ আৱাৰলৈ নিব লাগিব মিটাৰ ছেকেণ্ডৰ পৰা কিলোমিটাৰ আৱাৰলৈ নিয়া যিটো ফৰ্মুলা আছিলে কি আছিলে এক্স এক্স মিটাৰ ছেকেণ্ড ইনটু এইটিন বাই ফাইভ এইটো ফৰ্মুলা আছিলে এতিয়া এইটো ফৰ্মুলা মতে বহাম আমি কিমান মিটাৰ ছেকেণ্ড পাইছোঁ দুই মিটাৰ ছেকেণ্ড পাইছোঁ ইনটু এইটিন বাই ফাইভ এতিয়া দুইৰে ওঠৰক পূৰণ কৰিলে কিমান হয় থাৰ্টি ছিক্স থাৰ্টি ছিক্স বাই ফাইভ থাৰ্টি ছিক্সক যদি আমি পাঁচেৰে হৰণ কৰোঁ তেতিয়াহ'লে কেনেকৈ কৰিম থাৰ্টি ছিক্স পাঁচ থাৰ্টি ছিক্সত কেইবাৰ যায় পাঁচ সাত গুণে পঁয়ত্ৰিছ বাকী থাকিল এক দশমিক দিলোঁ তাৰপাছত শূন্য পাঁচ দুগুণে দহ বাকী থাকিল জিৰ' গতিকে উত্তৰটো কিমান হ'ল ছেভেন পইণ্ট টু ছেভেন পইণ্ট টু কোনটো অপশ্যনত আছে অপশ্যন চিত আছে গতিকে অপশ্যন চিটো হ'ব শুদ্ধ তেখেতক কিমান সময় লাগিব ক্ষমা কৰিব তেখেতৰ গতিবেগ কিমান ছেভেন পইণ্ট টু কিলোমিটাৰ পাৰ আৱাৰ আশা কৰোঁ আপুনি প্ৰশ্নটোৰ উত্তৰ কেনেধৰণে উলিয়াব লাগে ধুনীয়াকৈ বুজি পাইছে যদি বুজি পাইছে ভিডিঅ'টো এটা লাইক কৰি দিয়ক দুই নম্বৰ প্ৰশ্নটো চাওক এখন গাড়ীক
132 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ 4 ঘণ্টা সময় লাগে। যদি গাড়ীখনৰ বেগ 7 কিলোমিটাৰ ঘণ্টালৈ বঢ়াই দিয়া হয় তেনেহ'লে 320 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ গাড়ীখনক কিমান সময় লাগিব? গাড়ীখনক 132 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ কিমান সময় লাগে? 4 ঘণ্টা সময় লাগে। কিমানটো স্পীডত সেইটো কোৱা নাই, সেইটো আমি উলিয়াব লাগিব। যদি যিটো স্পীডত গাড়ীখন গৈ আছিল সেই স্পীডৰ লগত আৰু 7 কিলোমিটাৰ যোগ কৰি দিয়া হয়, ধৰক 10 কিলোমিটাৰ স্পীডত গৈ আছিল আৰু 7 কিলোমিটাৰ যোগ কৰিলে কিমান হ'ব? 17 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈ থাকিব। তেতিয়া কি কৈছে, 320 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ গাড়ীখনক কিমান সময় লাগিব? কেনেধৰণে উলিয়াম আমি? এতিয়া আমি কি কৰিব লাগিব, গাড়ীখন কিমানটো স্পীডত গৈ আছিল সেইটো আমি প্ৰথমতে উলিয়াই ল'ব লাগিব। স্পীড ইজ ইকুৱেল টু কি আছিলে, স্পীড ইজ ইকুৱেল টু ডি বাই টি। ইয়াত ডিষ্টেঞ্চ কিমান দিয়া আছে, 132 কিলোমিটাৰ, আৰু টাইম কিমান দিয়া আছে, 4। 4ৰে যদি 132ক হৰণ কৰোঁ কেইবাৰ যায়, 33 বাৰ যায়। আপুনি হৰণটো কৰি চাব পাৰে। এতিয়া গাড়ীখনৰ আমি গতিবেগ পালোঁ কিমান কিলোমিটাৰ স্পীডত গৈ আছিল, গাড়ীখন 33 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈ আছিল। এতিয়া 33 কিলোমিটাৰ স্পীডত গৈ আছিল, তাৰ লগত যদি আৰু 7 কিলোমিটাৰ স্পীড বঢ়াই দিয়া হয় তেতিয়াহ'লে কিমান হ'ব, 40 কিলোমিটাৰ পাৰ আৱাৰ। এতিয়া 40 কিলোমিটাৰ পাৰ আৱাৰ 7 কিলোমিটাৰ ঘণ্টাবোৰ বঢ়াই দিয়াৰ পিছত 40 কিলোমিটাৰ পাৰ আৱাৰ হ'ল। সেইটো স্পীডত 320 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ গাড়ীখনক কিমান সময় লাগিব? এতিয়া কি কৰিব লাগিব আমি, টাইম ইজ ইকুৱেল টু ডিষ্টেঞ্চ বাই স্পীড, এইটো ফৰ্মুলা আমি ইউজ কৰিব লাগিব। টাইম ইজ ইকুৱেল টু কি, ডিষ্টেঞ্চ বাই স্পীড। ইয়াত ডিষ্টেঞ্চ কিমান দিয়া আছে, 320 কিলোমিটাৰ, আৰু স্পীড আমি কিমান পালোঁ, স্পীড পালোঁ 40 কিলোমিটাৰ। 0-0 কাটা গ'ল, 4 32ত কেইবাৰ যায়, 8 বাৰ যায়। এতিয়া আমি উত্তৰ কিমান পালোঁ, 8 কোনটো অপশ্যনত আছে, অপশ্যন চিত আছে, গতিকে অপশ্যন চি হ'ব শুদ্ধ। 320 কিলোমিটাৰ পথ অতিক্ৰম কৰিবলৈ 40 কিলোমিটাৰ স্পীডেৰে এখন গাড়ীক কিমান সময় লাগিব, 8 ঘণ্টা সময় লাগিব। আশা কৰোঁ খুব ধুনীয়াকৈ আপুনি বুজি পাইছে, আৰু পৰীক্ষাত আহিলে আপুনি নিশ্চয় এই ধৰণৰ প্ৰশ্ন উত্তৰ মিনিটতে ছল্ভ কৰিব পাৰিব। 3 নম্বৰ প্ৰশ্নটো কি আছে চাওক, 100 মিটাৰ দীঘল এখন ৰেলগাড়ীক 72 কিলোমিটাৰ ঘণ্টা বেগত এটা বৈদ্যুতিক খুঁটা পাৰ কৰিবলৈ কিমান সময় লাগিব? ট্ৰেইনখনৰ দিশ কিমান কৈছে, 160 মিটাৰ, আৰু ৰেলগাড়ীখন কিমান স্পীডত গৈ আছে, 72 কিলোমিটাৰ স্পীডত গৈ আছে। তেনেহ'লে বৈদ্যুতিক খুঁটা এটা পাৰ কৰিবলৈ, লাইট পোষ্ট এটা পাৰ কৰিবলৈ কিমান সময় লাগিব ট্ৰেইনখনক, সেইটো সুধিছে। ইয়াত আমি কি কৰিব লাগিব, ইয়াত আমি টাইম উলিয়াব লাগিব। ইয়াত আমি কি ফৰ্মুলা ইউজ কৰিব লাগিব, টি ইজ ইকুৱেল টু ডি বাই এছ, টাইম ইজ ইকুৱেল টু ডিষ্টেঞ্চ বাই স্পীড, এইটো ফৰ্মুলা আপুনি ইউজ কৰিব লাগিব। এতিয়া কিন্তু ইয়াত এটা কথা, ইয়াত চাওক 72 কিলোমিটাৰ দিয়া আছে আৰু এফালে 160 মিটাৰ দিয়া আছে, গতিকে আমি 72 কিলোমিটাৰটো কি কৰিব লাগিব, মিটাৰ ছেকেণ্ডলৈ নিব লাগিব। মিটাৰ ছেকেণ্ডলৈ কেনেকৈ নিয়া, ফৰ্মুলাটো কি আছিলে, এক্স মিটাৰ ছেকেণ্ড ইনটু 5/18, এইটো ফৰ্মুলা আছিলে। এতিয়া এক্সৰ ঠাইত কি হ'ব, এক্সৰ ঠাইত হ'ব 72 ইনটু 5/18। এতিয়া 18 72 কেইবাৰ যায়, 4 বাৰ যায়, 4 আৰু 5 পূৰণ কৰিলে কিমান হয়, 20 হয়, 20 মিটাৰ ছেকেণ্ড। 72 কিলোমিটাৰ ঘণ্টাক যেতিয়া আমি মিটাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিলোঁ তেতিয়া কিমান ওলাল, 20 মিটাৰ ছেকেণ্ড স্পীড ওলাল। এতিয়া আমি স্পীড আৰু ডিষ্টেঞ্চটো পালোঁ, ডিষ্টেঞ্চ হ'ল ট্ৰেইনখনৰ যিটো দিশ থাকিব সেইটো হ'ব ডিষ্টেঞ্চ। ডিষ্টেঞ্চ কিমান দি আছে, 160 মিটাৰ, আৰু আমি স্পীডটো কিমান পালোঁ, 20 মিটাৰ ছেকেণ্ড। 0 আৰু 0 কাটি দিলোঁ, 2 16ত কেইবাৰ গ'ল, 8 বাৰ গ'ল, উত্তৰ কিমান পালোঁ, 8, গতিকে উত্তৰটো হ'ব অপশ্যন ডি, 8 ছেকেণ্ড সময় লাগিব এটা খুঁটা পাৰ কৰিবলৈ 160 মিটাৰ দীঘল এখন ৰেলগাড়ীক 72 কিলোমিটাৰ ঘণ্টা বেগত। তাৰপাছত প্ৰশ্নটো চাওক কি আছে, যদি 150 মিটাৰ দীঘল এখন ট্ৰেইনক এডাল গছ পাৰ কৰিবলৈ 30 ছেকেণ্ড সময় লাগে তেনেহ'লে ট্ৰেইনখনৰ গতিবেগ কিমান? ইয়াত কি উলিয়াব লাগে, গতিবেগ উলিয়াব লাগে। গতিবেগ কেনেধৰণে উলিয়ায়, স্পীড ইজ ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম, স্পীড ইজ ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম, আমি এইটো ফৰ্মুলা ইউজ কৰিব লাগিব। এতিয়া এই ফৰ্মুলাটোৰ মতে যদি আমি সংখ্যাকেইটা বহাওঁ কি হ'ব, 150/30, 0 0 কাটি দিলোঁ, 3 15ত কেইবাৰ গ'ল, 5 বাৰ গ'ল, এতিয়া এনচাৰ ওলাল কিমান, 5। এই 5টো ছেকেণ্ডত ওলাইছে, মিটাৰ ছেকেণ্ডত ওলাইছে, এই 5টো মিটাৰ ছেকেণ্ডত ওলাইছে। আমি কি কৰিব লাগিব, অপশ্যনত দিয়া আছে কিলোমিটাৰ আৱাৰত, গতিকে আমি মিটাৰ ছেকেণ্ডত উত্তৰ উলিয়ালে নহ'ব, আমি তাক আমি কিলোমিটাৰ আৱাৰলৈ নিব লাগিব। এতিয়া 5
মিটার সেকেন্ডক আমি কিলোমিটার আওয়ারলৈ কেনেকৈ নিম? ইয়ার ফর্মুলাটো কি আছিলে? এক্স মিটার সেকেন্ড ইনটু 18/5। এই ফর্মুলাটো মতে আমি বহাব লাগিব। এই ফর্মুলাটোর মতে যদি আমি বহাও, ইয়াত বহিব 5, তারপর উপর হব 18, আর ইয়াত হব 5। 5 5 কাটি দিল, বাকি থাকিল কিমান? 18 18। কোনটো অপশনত আছে? 18 আছে অপশন বি, অপশন বি হব শুদ্ধ, 18 কিলোমিটার পার আওয়ার। 5 নম্বর প্রশ্নটো কি আছে চাওক। 120 কিলোমিটার ঘণ্টা বেগত গৈ থকা এখন ট্রেইনে কাষতে থকা এটা খুঁটা 6 সেকেন্ডত পাৰ করে, ট্রেইনখনৰ দৈর্ঘ্য কিমান? 120 কিলোমিটার স্পীডত গৈ আছিল এখন ট্রেইন, 6 সেকেন্ড লাগে এটা খুঁটা পাৰ কৰিবলৈ ট্রেইনখনক, তেনেহলে ট্রেইনখনৰ দৈর্ঘ্য কিমান উলিয়াব লাগে? এতিয়া আমি দৈর্ঘ্য কেনেধৰণে উলিয়াম? ডিষ্টেন্স ইজ ইকুৱেল টু কি আছিলে? স্পীড ইনটু টাইম। ডিষ্টেন্স ইজ ইকুৱেল টু স্পীড ইনটু টাইম। ইয়াত স্পীড কিমান দিয়া আছে? স্পীড দিয়া আছে 120 কিলোমিটার, আৰু টাইম কিমান দিয়া আছে? ইনটু 6 সেকেন্ড। কিন্তু এইখিনিতে এটা কথা মন কৰিবলগীয়া যে অপশ্যনসমূহ মিটাৰত দিয়া আছে, আমি উত্তৰটো কিলোমিটাৰতহে ওলাব, গতিকে আমি মিটাৰলৈ নিব লাগিব উত্তৰটো। কেনেধৰণে মিটাৰলৈ নিব? ইয়াৰ লগত মাত্ৰ আপুনি কি কৰিব লাগিব, 5/18টো পূৰণ কৰি দিলেই আপোনাৰ অপশ্যনৰ লগত মিলি যাব। ইয়াত আমি 6 আৰু 18ক, 6ৰে 6 কাটিম এবাৰ, 18ক কাটিলোঁ 3বাৰ, 3ৰে 120ক কেইবাৰ কাটিম? 4বাৰ, 40বাৰ, 40 আৰু 5 গুণ কিমান হ'ব? 200। 40 আৰু 5 যদি পূৰণ কৰোঁ তেতিয়াহ'লে কিমান হ'ব? 200। 200 কোনটো অপশ্যনত আছে? অপশ্যন বিত আছে, অপশ্যন বি হ'ব শুদ্ধ, কিমান ট্ৰেইনখনৰ দৈৰ্ঘ্য? 200 মিটাৰ। গতিকে আপুনি ধুনীয়াকৈ চাগৈ বুজি পাইছে কেনেধৰণে উলিয়াব লাগে উত্তৰসমূহ। এইকেইটা আছিল বেছিক লেভেলৰ কেইটামান প্ৰশ্ন, টাইম আৰু ডিষ্টেঞ্চৰ। আপুনি যদি বিচাৰে তেতিয়াহ'লে মই ইয়াতকৈ টাফ লেভেলৰ কিছুমান, ইয়াতকৈ কঠিন প্ৰশ্ন কিছুমান আনিবলৈ চেষ্টা কৰিম এইটো চেনেলত। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ইয়াৰ আগৰ যদি প্ৰফিট আৰু লছৰ ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনতে ৰিজনিঙৰ প্লে'লিষ্টৰ লিংক পাব, তাৰ পৰা আপুনি প্লে'লিষ্টৰ লিংকত ক্লিক কৰি ভিডিঅ'সমূহ চাব পাৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।